জলবায়ু পরিবর্তন হয়েছে বলে ভাবে। কিন্তু কাজিরঙাত কি হয়েছে, যাওয়াটো বর্ষত আপনার বরষুণের পরিমাণ কম আর বানপানী নহলে এক নম্বর কথা। দুই নম্বর কথা হয়েছে কাজিরঙার আশেপাশে কি দেখা গেছে আপনাদের দেখিছে যে বিভিন্ন ধরনের রিজর্ট কংক্রিট কিছু বিল্ডিং আপনার যতে মতে বনোয়া মানে আপনাদের লক্ষ্য করেছে, তার প্রভাব কিছু আছে। আর যান জুড়িবিল মানে হেৰি হৈ গৈছে, বাম হৈ গৈছে, পানীবিলাক নহা হৈছে পাহাৰৰ পৰা, যেনে ধৰণে জানজুৰিবিলাকেদি পানী আহিব লাগে। এতিয়া আমাৰ এই কাজিৰঙা বনাঞ্চলৰ অধীনতে কেইবাটাও জুৰি আছে, ছটা সাতটা জুৰি আছে। এই জুৰিবিলাকত এটা জুৰিটো পানী বৰ্তমান দেখা পোৱা নাযায়, আগতে কিন্তু অলপ হ'লেও পানী থাকে। আৰু আশে পাশে থকা বিলবিলাক শুকাই গৈছে, পানী নাই। আৰু ইয়াৰ কাৰণটোৱে হৈছে, মূল কাৰণটো হৈছে পাহাৰ খনন আৰু আপোনাৰ এই যে ক্ৰাছাৰ পাহাৰ খননৰ কাৰণে তাৰ প্ৰভাৱ পৰিছে বহুত। আৰু ইয়াতে কাজিৰঙাত কি হৈছে আপোনাৰ এই জলাশয়ৰ পৰিমাণটো এতিয়া বৰ্তমান খুব সোনকালে কমিছে। এটা কাৰণ হৈছে এইবছৰ এতিয়ালৈকে আপোনালোকে দেখিছে যে বৰষুণৰ পৰিমাণ একেবাৰে কম, বৰষুণ নাইয়ে আৰু খুব খৰাং হৈছে। আৰু এতিয়া বৰ্তমান কাজিৰঙাৰ ভিতৰত বাৰ্ণিং কৰি থকা হৈছে, কণ্ট্ৰল বাৰ্ণিং কৰি থকা হৈছে। কণ্ট্ৰল বাৰ্ণিঙৰ প্ৰভাৱ পৰিছে বিলবিলাকত, বিলবিলাকত পানী টোটেল শুকাই গৈছে এতিয়া। আৰু এই ক্ষেত্ৰত আমাৰ বিভাগীয় ফালৰ পৰা আমাৰ কিছুমান ৱেটলেণ্ড মেনেজমেণ্টৰ কিছুমান কাম কৰা হৈছিলে বিগত বৰ্ষকেইটাত, তাতে কিছুমান বিলত আপোনাৰ বান চান দি পেলাই পানী সংৰক্ষণৰ ব্যৱস্থা কৰা হৈছিলে। বৰ্তমান এইবছৰ তেনেকুৱা কোনো কৰা দেখা পোৱা নাই, কিন্তু কৰিলে ভাল হয়। আৰু চৰকাৰেও এই ক্ষেত্ৰত অকণমান যদি গুৰুত্ব আৰোপ কৰে এই ৱেটলেণ্ড মেনেজমেণ্টৰ ক্ষেত্ৰত তেতিয়া খুব ভাল আছিলে। এই ক্ষেত্ৰত অকণমান চৰকাৰৰ বা আমাৰ বিভাগৰ ফালৰ পৰা মনোযোগ দিবলৈ অনুৰোধ জনাইছোঁ। বিলবিলাক যিহেতু বাম হৈছে আৰু আমাৰ কিছুমান হেৰি আছে, হাইলাইন কিছুমান আছে, হাইলাইন কিছুমান আমি সেইকাৰণে আমাৰ পানীৰ গতিবিধি চাই পেলাই আমি অলপ চাইণ্টিফিকেলি আমি তৈয়াৰ কৰিব লাগে, যাতে আমাৰ বিলবিলাকত কোনো মানে চিল্টেন নহ'বৰ কাৰণে মানে চিন্তা চৰ্চা কৰি আমাৰ হাইলাইন চাইলাইনবিলাক তৈয়াৰ কৰিব লাগে। হয় হয়, অক্ষয় কুমাৰে ফাণ্ড দিছিলে। সেই অক্ষয় কুমাৰ ফাণ্ডৰ পৰাই কেইবা ঠাইতো বুঢ়াপাহাৰ বনাঞ্চল আৰু বাগৰি বনাঞ্চলত কেইটামান বিল মানে তাত হেৰি কৰা হৈছিলে, পানীৰ সংৰক্ষণৰ ব্যৱস্থা কৰা হৈছিলে। আৰু বাহিৰতো কিছুমান বিলৰ আমিও এটা হেৰি আছিলে, আপোনাৰ ক্লাইমেট চেঞ্জৰ NAFCC বুলি কয়, নেশ্যনেল এডাপ্টেশ্যন ফাণ্ডৰ পৰা এটা মানে হেৰি আছিলে। আমি দুখন বিল কাজিৰঙাৰ আশে পাশে থকা ডাঙৰ বিল বাহিৰত আমাৰ পাৰ্কৰ বাহিৰত আছিলে, তো দুখন ডাঙৰ বিল আছিলে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কাষতে লাগি থকা। সেই দুখন বিল খনন কাৰ্যৰ পানী সংৰক্ষণৰ ব্যৱস্থাৰ কাৰণে আমি চিন্তা চৰ্চা কৰিছিলোঁ, কিন্তু সেই বস্তুটো আজি 18 চনৰ পৰা সেইটো হৈ নুঠিল। সেইটো এটা মানে বৰ দুখজনক কথা। গতিকে এতিয়া যদি আমি পানী সংৰক্ষণ নকৰোঁ, এইদৰে থাকে যে ব্ৰহ্মপুত্ৰত পানী নাই যিহেতু, আৰু ব্ৰহ্মপুত্ৰত যেতিয়া পানী শুকাই যাব তেতিয়া স্বাভাৱিকতে আমাৰ আশে পাশে থকা যিবিলাক কাজিৰঙা যিবিলাক বিল আছে সেই বিলবিলাকৰ পানীবিলাকো শুকাব। এইধৰণে থাকিলে মানে চিল্টেড হৈ থাকিলে জীৱ জন্তুবিলাকৰ হেৰি হ'ব, খাদ্যৰ অভাৱ হ'ব। এক নম্বৰ খাদ্যৰ অভাৱ হ'লে জীৱ জন্তুবিলাকৰ অচিন বেমাৰ লগ দিব। আৰু কি হ'ব, জীৱ জন্তুবিলাকে বিভিন্ন ঠাই তেওঁলোকৰ হেৰি এৰি বাসস্থল এৰি পেলাই মানুহৰ বাসস্থলীলৈ আহিবলৈ ল'ব, মানুহৰ লগত সংঘাত হ'ব, এনেকুৱা ধৰণৰ কিছুমান পৰিৱেশ সৃষ্টি হ'ব পাৰে ভৱিষ্যতে। বৰ্তমান হৈছে, বৰ্তমান আমাৰ দেখা গৈছে যে পানীৰ কাৰণে অসুবিধা সৃষ্টি হৈছে, মানে বিলবিলাক কি হৈছে, পানী খোৱাটোৰ পানীখিনি পানীৰ উপযোগী পানী নাই এতিয়া বিলত। একেবাৰে ডাঙৰ ডাঙৰ দ বিলবিলাকতহে মানে পানী খোৱা পানী উপযোগী এটা আছে, আৰু প্ৰায়বিলাক বিলে মানে এতিয়া কি হৈছে, চলচলীয়া হৈ গৈছে। আৰু তাত পানী খাবলৈ গ'লে বোকা পানীহে খাবলগীয়া হয় জীৱ জন্তুবিলাকে, চৰাই স্বাভাৱিকতে কি হৈছে, যিবিলাক আমাৰ জলচৰ চৰাই আহে, আমাৰ এই মাইগ্ৰেটৰী বাৰ্ড যিবিলাক আহে চাইবেৰিয়াৰ পৰা, সেই চাইবেৰিয়াৰ বাৰ্ডবিলাকে তেওঁলোকক জলাশয় আশে পাশে লাগিবই। যদিও তেওঁলোকে মাটি বামতে চৰি পেলাই ঘাঁহ বনবিলাক খায়, তথাপি সিহঁতক জলাশয়ৰ খুব প্ৰয়োজন। কাজিৰঙা যিটো বিলখিনি আছে আপোনালোকে চাব, বহুতখিনি বিলত আমাৰ এবাৰ বৰষুণটো নোহোৱাৰ কাৰণে প্লাছ ফ্লাডছ যিটো আমি বানপানীটো কওঁ, যিটো ভালকৈ এটা এইবাৰ যিটো যোৱা বছৰৰ যিটো ফ্লাডটো আছিলে এইটো বহুত মাইল্ড আছিলে, সেইটো কাৰণে যিটো ৰিচাৰ্জ হ'লেহেঁতেন এইটো হোৱা নাই। আৰু মেটেকা যিটো আমি ৱাটাৰ হাইচিনটো ইজ এ মেইন প্ৰব্লেম, আৰু বহুতখিনি এৰিয়াজত আমাৰ এতিয়া এই মেটেকাৰ কাৰণে বিলটো আমাৰ শুকাই গৈছে।
Yes, I think depend koribo mane jeneko amar aquatic animals or especially amar jeneko amar dolphins ba heri eto to amar north bankot nodit beshi ke ase yate amar jeneko turtle species ba heri eto effect hobo but I think amar jetu ebar ami study kori I think ami eta proposal bonabo paru ki amar specially jetbilak amar jetu prime wetlands ase eto jodi ami eta plan kori desiltation হোক বা আমার মেটেকা উলওয়ার যেটু প্ল্যান আছে এটু আমি এবার স্টাডি করি আমি প্রপোজালটু বানাম।